আপুনি তুলি দিয়ক চাই দিয়ে তুলোতে তুলোতে গুচিয়ে যায় দিয়ক লক লক মোৰ ওচৰৰপৰা কিন্তু হেৰি হৈ নাই কি বুলি কয় তাৰ মই তুলিছোঁ দিয়ক লক মোৰ মানে আহি গৈছে মই তলত আছোঁ আপুনি তলত আছোঁ মই দেখি আছোঁ সেইফালে পাৰ হ'লে আকৌ আমি গুচি যাব লাগিব দেই সোনকালে সোনকালে বাৰু দিগদাৰ আছে হ'ব চালি দে মই তুলিলোঁ বহুত ভাবি আছে।